বিভিন্ন ছ'চিয়েল মিডিয়া বা ফেচবুকের জৰিয়তে হওক বা বাতৰি কাকতে হওক আমি পাই আছোঁ যে আমাৰ বৰ্তমান আমাৰ যি কোচবিহাৰৰ যি গ্ৰেটাৰ যি জি চি পি এৰ যি আমাৰ বৰ্তমান সভাপতি অনন্ত মহাৰাজ বুলি কয়, মহাৰাজে যিখিনি মন্তব্য আগবঢ়াইছে বা যিখিনি আমি বাতৰি কাকতত বা বিভিন্ন মাধ্যমৰ যোগেদি আমি পাই আছোঁ যে ভাৰতৰ যি আমাৰ গৃহমন্ত্ৰী অমিত শ্বাহৰ লগত কিবা এটা আলোচনা চলি আছে, পৃথক কোচবিহাৰ ৰাজ্যৰ এটা মানে এটা আলোচনা চলি আছে বুলি আমি শুনি আছোঁ। আমি সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাই আপোনালোকে গমেই পায় জন্ম লগ্নৰ পৰাই কিন্তু আমি আমাৰ পৃথক যি ৰাজ্য আছিল কমতাপুৰ ৰাজ্য আমি কিন্তু বিচাৰি আছিলোঁ। আজি 1990 চনত আকাশৰ জন্ম হয়, এই জন্ম লগ্নৰ পৰাই কিন্তু আমি আমাৰ কমতাপুৰ যি ৰাজ্য আছিল আৰু কোচ ৰাজবংশী জনগোষ্ঠীৰ জনজাতিকৰণ আমি কিন্তু বিচাৰি আছিলোঁ, আজিও আমি বিচাৰি আছোঁ। আৰু আমি বাৰম্বাৰ আমি অসম চৰকাৰ তথা বিজেপি চৰকাৰ তথা বিগত যি কংগ্ৰেছ চৰকাৰ আমি দাবী জনাই আছিলোঁ যে আমাৰ যিখিনি হেৰাই যোৱা যিখিনি আমাৰ ৰাজ্য এইখিনি আমাক ঘূৰাই দিব লাগে। আজি যদি সঁচাকৈ যদি অনন্ত মহাৰাজে যদি কেন্দ্ৰীয় চৰকাৰৰ লগত আলোচনাখিনি যদি ৰাজনীতি নকৰাকৈ যদি বাস্তৱ ক্ষেত্ৰত যদি পৰিলক্ষিত হয় নিশ্চয় আমি ৱেলকাম জনাম, নিশ্চয় আমি সমৰ্থন জনাম। আৰু এইখিনি ক্ষেত্ৰত যাতে কোনো ধৰণৰ যাতে ৰাজনীতি নকৰে, কাৰণ যদি ৰাজনীতি কৰে কাৰণ ইয়াৰ কোচ ৰাজবংশী জনগোষ্ঠীৰ অস্তিত্ব জড়িত হৈ আছে। আমি সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাই এইখিনি আহ্বান কৰিম যে বিজেপি চৰকাৰৰ বৰ্তমানৰ যি আমাৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক যে আপুনি যদি সঁচাসঁচিকৈ কোচ ৰাজবংশী জনগোষ্ঠীটোৰ অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত আপুনি যদি চিন্তা কৰিছে তেন্তে আপুনি পলিটিক্স নকৰি ৰাজনীতি নকৰি নিশ্চয় পজিটিভ বাস্তৱ ক্ষেত্ৰত আপুনি এই বস্তুখিনি আগবাঢ়ি লৈ যাওক। আৰু আমি আহ্বান কৰিম যাতে আমাৰ যিখিনি দল সংগঠন আছে, আমাৰ যিখিনি স্বগোষ্ঠীয় দল সংগঠন আছে, এইখিনি এই দল সংগঠনৰ লগত যাতে নিশ্চয় এটা আলোচনাৰ যাতে ব্যৱস্থা কৰি দিয়ে, এইখিনিকে আমি আহ্বান কৰিম। ইয়াৰ যোগেদি আহ্বান কৰিম অসম চৰকাৰ তথা বিজেপি চৰকাৰক যে আপোনালোকে যদি কোচ ৰাজবংশী জনগোষ্ঠীটোৰ যি আমাৰ সম্পত্তি, যি আমাৰ হেৰাই যোৱা সম্পত্তি, সেইখিনি যাতে বাস্তৱ ক্ষেত্ৰত যাতে এটা আলোচনা কৰি বস্তুখিনি আগবঢ়াই লৈ যাওক, আমি সমৰ্থন আছোঁ, আমি ৱেলকাম জনাম। আৰু বৰ্তমানৰ যি আমাৰ কিছুমানে ধৰক আমাৰ ভাই বন্ধুসকলে বেলেগ এটা ৰাস্তা বাছি লৈছে KLক, এই সুযোগতে মই এইখিনি কথাও অসম চৰকাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই আহ্বান কৰিম, দাবী জনাম যাতে অতি সোনকালে যি আমাৰ শান্তি চুক্তি যি আলোচনা অতি সোনকালে যাতে এইখিনি বাস্তৱ ক্ষেত্ৰত যাতে আগবাঢ়ি লৈ যায়। আৰু এই আমাৰ যি জীৱন সিংহ যি আমাৰ KLৰ যি চিফ তেওঁক যাতে শান্তিৰ জৰিয়তে আলোচনাত আনি যাতে সেই আমাৰ যি বৰ্তমান অমিত শ্বাহ ডাঙৰীয়াৰ নেতৃত্বত যি আমাৰ কোচবিহাৰ ৰাজ্য এটা প্ৰস্তাৱ এটা চলি আছে এই আলোচনাত যাতে অংশগ্ৰহণ কৰিব পাৰে। আমি বিশেষকৈ আমি বিজেপি চৰকাৰক আমি আহ্বান কৰিম, বৰ্তমানৰ ভাৰত চৰকাৰৰ যি আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া, আজি সকলোৰে মৰমৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া। আৰু আমাৰ এটা দীৰ্ঘ বিশ্বাস আছে যে মোদী ডাঙৰীয়াই নিশ্চয় বিভিন্ন জাতি জনগোষ্ঠীৰ নিশ্চয় উন্নতিৰ চিন্তা কৰে, আৰু সেই আশাৰে আমি দাবী জনাম যাতে কোচ ৰাজবংশী জনগোষ্ঠীটোৰ যি অধিকাৰ, যি হেৰাই যোৱা অধিকাৰ, কাৰণ আপোনালোকে গমেই পায় 1949 চনৰ যি আমাৰ 28 আগষ্টত যি আমাৰ কোচবিহাৰ মাৰ্জাৰ এগ্ৰিমেণ্ট হৈছিল, আৰু সেই এগ্ৰিমেণ্টত যিখিনি আমাৰ চুক্তি আছিল সেই চুক্তিখিনি কিন্তু বিভিন্ন ষড়যন্ত্ৰমূলকভাৱে আমাক কিন্তু এটা ধ্বংস কৰিছে। আৰু সেই দিনটোৱে কিন্তু আমাৰ এটা কলা দিন হিচাপে আমাৰ কিন্তু সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাই কিন্তু আমি পালন কৰি আহি আছোঁ। আজি বিগত যি আমাৰ 1990 চনৰ পৰাই কিন্তু আমি এই যিটো আমাৰ 28 আগষ্ট এইটো আমি কলা দিৱস হিচাপে পালন কৰি আছোঁ। তো আমি এটাই দাবী কৰিম অসম চৰকাৰৰ বৰ্তমান মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ যি আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক যে সঁচাসঁচিকৈ যদি আমাৰ অনন্ত মহাৰাজৰ লগত যিখিনি পজিটিভ দিশত যদি আলোচনা হৈ থাকে এইখিনি যাতে ৰাজনীতি নকৰে, আৰু ৰাজনীতি যদি কৰে কিন্তু আমি কিন্তু নিশ্চয় ইয়াক কিন্তু প্ৰত্যুত্তৰ দিম। আৰু অনন্ত মহাৰাজক আমি আহ্বান কৰিম যাতে আপুনিও যাতে মানে ব্যক্তিগত বা মানে অকলে যাতে কোনো ধৰণৰ সিদ্ধান্ত নলয়, আমাকো অলপ অংশগ্ৰহণ কৰাৰ কাৰণে এটা সুবিধা যাতে দিয়ে, কাৰণ আমি বিতৰ্ক বিচৰা নাই, আমাৰ জাতি জনগোষ্ঠীটো আমি উন্নতি বিচাৰিছোঁ, আমাৰ যি প্ৰপাৰ্টি, আমাৰ যি মাটি ভেটি বা আমাৰ যিখিনি সম্পত্তি এইখিনি আমি নিশ্চয় আমি মানে ঘূৰাই পাম বুলি আশা কৰিছোঁ। আৰু যাতে কোনে যাতে আমাৰ কোচ ৰাজবংশী জনগোষ্ঠী যাতে বিতৰ্কমূলক মন্তব্য নি আমাৰ ছ'চিয়েল মিডিয়া বা ফেচবুকৰ জৰিয়তে আমি দেখিবলৈ পাইছোঁ বিভিন্ন ধৰণৰ আজি চাংচুংমা খুংগুৰ ডাঙৰীয়াই
আজি বিভিন্ন ধরনের মন্তব্য, বিতর্কমূলক মন্তব্য আগবাই আছে। আজি এজন একটা ইমান সিনিয়র মানু, ইমান জনাশুনা ব্যক্তি আজি ইতিহাসের সম্পর্কে তার জ্ঞান নাই নাকি? আজি সমগ্র বিশ্বই গম পায় যে কোচ রাজবংশী জনগোষ্ঠীর এখন সেপারেট এখন সুকীয় এখন রাজ্য আছিল, সেইখান হল কমতাপুর রাজ্য। আজি হিস্টোরিক্যাল আর নলেজ নথাকা মানুষজনে যদি ইমানে এনেকা ধরনের মানে চেষ্টা নকরে বা বুরঞ্জিত যেখানি কথা বা যেখানি বুরঞ্জিত বিভিন্ন বুদ্ধিজীবী মহলে গম পায় যে কোচ রাজবংশী জনগোষ্ঠীর একটা সময়ত রজা মহারজা আছিল, আজি আজি চিলেরায় চিলেরায় আজি আমার সেনাপতি আছিল, বিশ্ব ভ্রমণে গম পায়। তো এইখানি থাকা সত্ত্বেও আজি তার মানে আমার মানে একটা মানে দুঃখ লগা ঘটনা লাগে বা দুঃখ লাগে আমার যে ইমান সিনিয়র মানুষজনে ইমান ধরনের একটা বিতর্কমূলক মন্তব্য করে, কারণ আমি কোনো একটা জনগোষ্ঠী কিন্তু আমি বিরোধিতা নহয়। বারে বারে কিন্তু আমার সাংসুং বা খুঙ্গ ডাঙরিয়ায় কিন্তু আমার মানে ব্যক্তিগত আক্রমণ করব বিচারিছে। আমি আপনার মিডিয়ার যোগেদি আমি আহ্বান করব বিচারিছো অনাগত দিনত যাতে এনে ধরনের আক্রমণমূলক বা বিতর্কমূলক যাতে মন্তব্য নিদিয়ে, আমি আর যদি দিয়ে নিশ্চয় কিন্তু আমি ইয়ার কিন্তু উচিত একটা ব্যবস্থা লম। আর আমি দেখবলে পাইছো যাকালি আমার যে আমার বিপিএফর প্রতিনিধি দুর্গা দাস বড় ডাঙরিয়ায় যে ধরনের নিজকে ধোয়া তুলসীর পাত বলে পরিচয় দিব বিচারিছে, আজি তেও কইছিল যে আমার বিপিএফ সরকারে কোনো ধরনের যেতিয়ালৈকে যেতিয়াই বিটিআর শান্তি চুক্তি হয়েছিল তেতিয়ারপরাই কিন্তু হাগ্রামা ডাঙরিয়ার বা নেতৃত্বত কোনো ধরনের কিন্তু পৃথক রাজ্য কিন্তু মানে দাবি উত্তোল মানে দাবি মানে জনাও নাই বা কোনো ধরনের আন্দোলন করা নাই। আজি আজি যেটু বনছু, এই বনছুটু আজি সার পানি কোনে যোগাইছে কোনে? আজি সাংসুংমা খুঙ্গ ডাঙরিয়ায় নিজেই বনছুর লগত দিল্লিত গৈ পৃথক রাজ্যের কারণে যে আন্দোলন করেছে, আজি তো সাংসুংমা খুঙ্গ ডাঙরিয়া তো বিপিএফর একজন প্রতিনিধি। তো সেই কারণে মই আহ্বান করিম যাতে এই আমার যেখানি অধিকার, কারণ আমার অধিকার আমি কারো পিতৃ সম্পত্তি বিচরা নাই। আজি কোচ রাজবংশী জনগোষ্ঠীটির যে আমার রাজ্য আছিল, যে আমার নিজের যে আমার সম্পত্তি আছিল, এই সম্পত্তি আমাক লাগিবই। আর ভারত সরকারে যেখানি চিন্তা চর্চা করেছে নিশ্চয় আদরণীয় হব। আর যদি আমি ইয়াত যদি আমি রাজনীতিকরণ দেখা পাও কিন্তু আমি বহুত দুঃখ পাম, কারণ আমি কোচ রাজবংশী জনগোষ্ঠী এটা সহজ সরল জনগোষ্ঠী, কিন্তু আমি এনেকা নহয় দুর্বল নহয় আমি, কারণ আমার এটা আমার রজা মহারাজা কিন্তু যি আমার চিলেরার যি আমার তেজ বা চিলেরার যে গুণ আজি বিশ্ব ভ্রমণে গম পায়। রাজবংশী জনগোষ্ঠীক ধ্বংস করার একটা পরিকল্পনা রয়েছে, নিশ্চয় কিন্তু আমি সদ কোচ রাজবংশী ছাত্র সন্ধ্যা কিন্তু হাত রাখি বই না থাকি, ইয়ার কিন্তু প্রতিযোগিতা নিশ্চয় দিন।